ইজৰাইলত বৰ্বৰ আক্ৰমণ চলোৱা হামাছ আচলতে হয় কি? ইয়াৰ নেতা কোন? কোনে সহায় কৰি আহিছে হামাছক? যোৱা 7 অক্টোবৰৰ পুৱা হামাছে ইজৰাইলৰ ওপৰত আক্ৰমণ চলায় আৰু তাৰ পিছতেই এতিয়া ভীষণ যুদ্ধৰ সূত্ৰপাত। দুয়োফালৰ পৰা তীব্ৰ আক্ৰমণ প্ৰত্যাক্ৰমণত বহু নিৰীহ নাগৰিকৰ ইতিমধ্যে মৃত্যু হৈছে। এইটো ইজৰাইলৰ ওপৰত হামাছৰ সৰ্ববৃহৎ আক্ৰমণ হিচাপে বিবেচিত হৈছে। হামাছৰ লক্ষ্য উদ্দেশ্য এটাই, ইজৰাইলে পূৰ্বে যুঁজি যিসমূহ অঞ্চল নিজৰ অধীনলৈ আনিছিল সেইবোৰ নিজৰ কব্জালৈ নিয়া। জানো আহক হামাছ কি হয়, কেতিয়া হৈছিল ইয়াৰ আৰম্ভণি, ইয়াৰ নেতা কোন আৰু ইজৰাইল পেলেষ্টাইনৰ মাজৰ সংঘাতত হামাছৰ উদ্দেশ্য কি? হামাছৰ পুৰা নাম হৈছে হৰকাতুল মুকামা অল ইছলামিয়া, অৰ্থাৎ ই এক ইছলামিক বিদ্ৰোহী সংগঠন। হামাছ পেলেষ্টাইনৰ দুটা অন্যতম ৰাজনৈতিক দলৰ এটা অন্যতম। এইটো পেলেষ্টাইনত থকা চুন্নী ইছলামিক বিদ্ৰোহী গোট। ইজৰাইলৰ সৈতে যুদ্ধ এটাই যে ইজৰাইলৰ দখলত থকা ঠাই নিজৰ অধীনলৈ নিব লাগে। এই অহৰহ যুদ্ধখনৰ কাৰণেই ইজৰাইলে গাজা পট্টিত 2007 চনৰ পৰাই নাকাবন্দী কৰি ৰাখিছে। ইজৰাইলে হামাছক ধ্বংস কৰিবলৈ বাৰে বাৰে হাৱাই আক্ৰমণো চলাই আহিছে। হামাছে গাজা পট্টিত থকা 2 মিলিয়নৰো অধিক পেলেষ্টাইনী লোকৰ ওপৰত শাসন কৰে, কিন্তু এই গোটটো বিশ্বত পৰিচিত ইজৰাইলৰ সৈতে হোৱা যুদ্ধৰ বাবেহে। আমেৰিকা, ব্ৰিটেইনসহ বহু দেশে হামাছক কেতিয়াবাই সন্ত্ৰাসবাদী সংগঠন হিচাপে অভিহিত কৰিছিল। ভাৰতেও ইয়াক সন্ত্ৰাসবাদী আক্ৰমণ ঘোষণা কৰিছে। হামাছৰ প্ৰতিষ্ঠা হৈছিল পেলেষ্টাইনৰ মৌলবী শ্বেখ আহমেদ আছিনৰ নেতৃত্বত। এই ব্যক্তিজনে জীৱনৰ আৰম্ভণিতে কায়ৰত ইছলামিক ছাত্ৰবৃত্তিৰ সৈতে জড়িত আছিল আৰু পিছলৈ মুছলিম ব্ৰাদাৰহুডৰ এক স্থানীয় শাখাত কাম কৰিবলৈ লয়। 1960ৰ দশকত মৌলবী শ্বেখ আহমেদ আছিনে ৱেষ্ট বেংক আৰু গাজাত ইছলামিক ধৰ্মীয় কাম কাজত জড়িত হৈ পৰে। 1967 চনত 6 দিনৰ যুদ্ধৰ পিছত ইজৰাইলে ৱেষ্ট বেংক আৰু গাজা কব্জা কৰিছিল। ৱেষ্ট বেংক, গাজা আৰু পূব জাৰুজালেমত ইজৰাইলৰ কব্জাৰ বিৰোধিতা কৰি মৌলবী শ্বেখ আহমেদ আছিনে 1987 চনৰ ডিচেম্বৰত গাজাত ব্ৰাদাৰহুডৰ ৰাজনৈতিক শাখা হিচাপে হামাছৰ প্ৰতিষ্ঠা কৰে। সেই সময়ত হামাছৰ উদ্দেশ্য আছিল পেলেষ্টাইন ইছলামিক জিহাদৰ সৈতে মোকাবিলা কৰা। কিন্তু পৰৱৰ্তী সময়ত ইজৰাইলৰ বিনাশ আৰু পেলেষ্টাইনত সংযুক্ত ইছলামিক সমাজ গঠনৰ লক্ষ্যক সন্মুখত বান্ধি আগুৱাই যাবলৈ ধৰে হামাছে। হামাছৰ নেতৃত্বত বহুকেইটা গোট আছে যিবোৰ বিভিন্ন ৰাজনৈতিক, সামৰিক আৰু সামাজিক কাম কাজ পৰিচালনা কৰি আহিছে। হামাছৰ নেতৃত্বত বৰ্তমান আছে ইছমাইল হানিয়ে। 2017 চনত দীঘলীয়া সময়ৰ নেতা খালিদ মেছালৰ ঠাইত তেওঁ দায়িত্ব লৈছিল। ইয়াৰ লগতে আছে য়াহা চিনৱাৰ, মাৰুৱান ইছা, মহম্মদ দিফ আৰু বহুকেইজন নেতা। বিভিন্ন সময়ত ইজৰাইলী সেনাক আক্ৰমণ কৰি হত্যা আৰু অন্যান্য কাণ্ডত জড়িত হৈ আহিছে এইসমূহ নেতাৰ নেতৃত্বত হামাছ। বৰ্তমান সন্ত্ৰাসবাদী সংগঠন হামাছৰ কাষত থকা আটাইতকৈ ডাঙৰ শক্তিধৰ হৈছে ইৰাণ। ইৰাণে হামাছক ধন, অস্ত্ৰ শস্ত্ৰ আৰু প্ৰশিক্ষণত সহায় কৰে। অভিযোগ মতে ইৰাণৰ পৰা হামাছে এবছৰত প্ৰায় 100 মিলিয়ন ডলাৰৰ সহায় লাভ কৰে।
ব্যুরো রিপোর্ট নিউজ 18।